বুকুখন চিৰিংকৈ যায় যেতিয়া মোৰ নিজান ঘৰত কোনোবাই তোমাৰ দৰে দুবাৰকৈ কলিং বেল বজায়। কাণ দুখন থৰ হৈ ৰয় তোমাৰ খোজৰ শব্দেৰে বাৰান্দাৰে যেতিয়া কোনোবা পাৰ হৈ যায়। এতিয়া তুমি মোৰ পৰা আজীৱন দূৰৈত, তথাপি তুমি বুলিবলৈ ৰৈ গ'ল কিছু সম্বল। তোমাৰ মৰমৰ আকাশী ৰং, তুমি এৰি যোৱা কাপোৰৰ গোন্ধ, তুমি মোক, মই তোমাক দিয়া কণমানি উপহাৰৰ টোপোলাৰ পৰশ। সাগৰৰ বুকুখন খান্দিব নোৱাৰোঁ, তৰাৰ দেশলৈ মই যাব নোৱাৰোঁ, বিভেদৰ অৰণ্যও পাৰ হ'ব নোৱাৰোঁ। তুমি নোহোৱাৰ পৰা সময়ৰ দৈৰ্ঘ্য দিনতীয়া গণিতেৰেই পাৰ কৰোঁ। তুমি ৰখাৰ দৰে ঘৰখন ৰাখোঁ, তুমি নেদেখিলেও। তোমাৰ প্ৰিয় যেন অহৰহ কবিতা লিখোঁ, তোমালৈ থকা ভাৱবোৰ মোৰ কবিতাৰ শব্দত সানো। তোমালৈ থকা মৰমবোৰ আঠে বেঠে সন্তান্তিক যাচোঁ। এনে লাগে আমাৰ সন্তান আজিকালি আমাতকৈ বেছি তোমাৰ। এনে লাগে মোৰ কবিতা এতিয়াও মোতকৈ বেছি তোমাৰ।